Hello friends, welcome to Mirza Tech. আজি আপোনালোকক মোবাইলত ইউটিউব চেনেল কেনেকৈ খুলিব পাৰি অতি সহজ পদ্ধতিৰে দেখুৱা। প্ৰথম কথা হ'ল ইউটিউব চেনেল এটা যদি খুলিব বিচাৰিছে আপুনি তেনেহ'লে আপোনাৰ ইমেইল আইডি এটা থাকিব লাগিব। সো ইমেইল আইডি কেনেকৈ বনায় আৰু ইমেইল আইডি দি আপুনি ইউটিউব চেনেল কেনেকৈ খুলিব পাৰিব এই গোটেইখিনি স্টেপ বাই স্টেপ আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম। সো বলক দেৰি নকৰি মোবাইলৰ স্ক্ৰীনলৈ যাওঁ। প্ৰথমতে আপোনাৰ মোবাইলত থকা গুগল ব্ৰাউজাৰটো ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত মোৰ মোবাইলত ইমেইল আইডি লগইন হৈ আছে, আপোনাৰো চাগে নিশ্চয় লগইন হৈ আছে। সো আপোনাৰ এইটো সব ইয়াতে লোগো, এই চুকত লোগো এটা দেখা পাব। ইয়াতে ক্লিক কৰাৰ পিছত আকৌ আপুনি লগত ক্লিক কৰক। লগত ক্লিক কৰাৰ পিছত আপুনি এনেকৈ অপশ্যন ওলাই আহিব। অপশ্যনত এই অপশ্যনবোৰৰ ভিতৰত আপুনি এড আনাদাৰ অপশ্যন, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড অপশ্যনটোত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব আপুনি। এড এন একাউণ্ট গুগল, আপুনি গুগলত ক্লিক কৰক। গুগলত ক্লিক কৰাৰ পিছত এনেকুৱা প্ৰচেছ বুলি দেখুৱাব। প্ৰচেছ হোৱাৰ পিছত এনেকুৱা অপশ্যন আপুনি দেখা পাব, চাইন ইন বুলি। আপুনি নতুনকৈ একাউণ্ট ক্ৰিয়েট কৰিব, তাৰ কাৰণে ক্ৰিয়েট একাউণ্টত ক্লিক কৰক। ক্লিক কৰাৰ পিছত দুটা অপশ্যন ওলাই আহিব, ফৰ মাই চেল্ফ টু মেনেজ মাই বিজনেছ। আপুনি যিহেতু আপোনাৰ নিজৰ কাৰণে একাউণ্ট খুলিব বিচাৰিছে, চ' আপুনি ফৰ মাই চেল্ফ চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। এণ্টাৰ ইউৰ নেম, চ' আপোনাৰ ফাৰ্ষ্ট নেম আপুনি টাইপ কৰিব। জাষ্ট আপোনালোকক দেখুৱাবৰ কাৰণে মই টাইপ কৰি আছোঁ। জাষ্ট লাষ্ট নেম ট্ৰাই টাইপ কৰিলোঁ, ফাৰ্ষ্ট নেম লাষ্ট নেম। এতিয়া নেক্সটত ক্লিক কৰক। ক্লিক কৰাৰ পিছত বেছিক ইনফৰ্মেশ্যন এই ইণ্টাৰফেচটো আহি যাব। চ' আপুনি ইয়াতে কি কৰিব, ডেট অফ বাৰ্থ এণ্ট্ৰি কৰিব। ডেট অফ বাৰ্থ আপোনাৰ যিটো আছে সেইটো এণ্টাৰ কৰিব। মই ছাপ'জ দিছোঁ আৰু বনাই দিছোঁ আৰু এটা, চ' 2000 দিলোঁ। জেণ্ডাৰ চিলেক্ট কৰিব আপুনি, মেল নে ফিমেল। মেল চিলেক্ট কৰিলোঁ। তাৰপিছত আপুনি নেক্সটত ক্লিক কৰিব। নেক্সট ক্লিক কৰাৰ পিছত চাওক গুগলে আপোনাক ছাজেষ্ট কৰিছে, আপুনি যিটো নাম এণ্টাৰ কৰিছে সেই নামেদি আপোনাক ছাজেষ্ট কৰিছে ট্ৰাই জাষ্ট 359@gmail.com। আপুনি ইউজাৰ নেমটো কেনেকুৱা বিচাৰে, গুগলে দুই টাইপৰ ইউজাৰ নেম ছাজেষ্ট কৰিছে। ছেকেণ্ড ইউজাৰ নেমটো ট্ৰাই জে 05649@gmail.com। আপুনি এই দুটাৰ ভিতৰত যিকোনো এটা চিলেক্ট কৰিব পাৰে। যদি আপোনাৰ পচন্দ নহয়, আপুনি নিজৰ ইচ্ছামতে দিব বিচাৰে, তেতিয়া আপুনি ক্ৰিয়েট ইউৰ অ'ন জিমেইল এড্ৰেছ ইয়াতে ক্লিক কৰক। ক্লিক কৰাৰ পিছত এইটো চাওক, আপুনি এতিয়া নিজৰ ইচ্ছামতে আপুনি টাইপ কৰিব পাৰিব। জাষ্ট ট্ৰাই মাৰিলোঁ মই, নেক্সট মাৰোঁ। নাই, এইটো লোৱা নাই, যিহেতু এইটো ইউজাৰ নামত অলৰেডি গুগলত একাউণ্ট আছে, সেইটো কাৰণে এইটো লোৱা নাই। চ' মই ইয়াতে নাম্বাৰ টাইপ কৰিম 0896, এইটো টাইপ কৰি চাওঁ। নেক্সট ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এতিয়া আপোনাৰ পাছৱৰ্ডৰ অপশ্যন আহিব। পাছৱৰ্ডৰ অপশ্যনটোত আপোনাৰ পাছৱৰ্ডটো ষ্ট্ৰং হ'ব লাগিব। ষ্ট্ৰং মিনছ আপোনাৰ এটা লেটাৰ থাকিব লাগিব, নাম্বাৰ থাকিব লাগিব আৰু চিম্বলো থাকিব লাগিব। এই তিনিটাৰ মিক্সাৰ থাকিব লাগিব এটা পাছৱৰ্ড। চ' মই দিলোঁ আছাম, মই চিম্বল হিচাপে @ ইউজ কৰি আছোঁ। চ' @21। এতিয়া মই নেক্সটত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আপুনি দেখা পাব। এনেকুৱা ইণ্টাৰফেচত আপুনি তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত ইয়াতে চাওক য়েছ আই এম ইন। এতিয়া চাওক আপোনাৰ ইমেইল একাউণ্টটো ক্ৰিয়েট হৈ গ'ল।
ৰিভিউ ইউৰ একাউণ্ট ইনফো নেক্সট ক্লিক কৰক নেক্সট ক্লিক কৰাৰ পিছত আকৌ আপুনি আই এগ্ৰি ক্লিক কৰক ক্লিক কৰাৰ পিছত প্ৰচেছ হৈ আছে অলপ সময় লাগিব গুগল সাৰ্ভিস সো ফ্ৰেন্ডস ইমেইল আইডি আমাৰ ক্ৰিয়েট হৈ গ'ল এতিয়া এই ইমেইল আইডি দি ইউটিউব চেনেল কেনেকৈ এক্সেছ কৰিব পাৰি বা ইউটিউব এতিয়া যেহেতু ইমেইল আইডি ক্ৰিয়েট কৰিলোঁ এতিয়া ইউটিউব একাউণ্ট আমি ক্ৰিয়েট কৰিব লাগিব তাৰ কাৰণে আমি ইউটিউবত যাব লাগিব ইউটিউবটো খুলি ল'লোঁ খোলাৰ পিছত এইটো লগো বেলেগ ইমেইল আইডি দি ইউটিউব একাউণ্টটো খোলা আছে যাৰ কাৰণে মই এইটো চুকত থকা এই লগত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত এইটো লগোত ইয়াতে আকৌ ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত এইটো চাওক জাষ্ট ট্ৰাই ইমেইল আইডিটো এইটো আহি গ'ল ইয়াতে এইটোত সিলেক্ট কৰক সিলেক্ট কৰিলোঁ সিলেক্ট কৰাৰ লগে লগে এইটো খোল খাই গ'ল খোল কৰাৰ পিছত এতিয়া কি কৰি ইউৰ চেনেল এইটো চাওক এইটো যে ক্ৰিয়েট এতিয়া এডিট চেনেলত গ'লোঁ এডিট চেনেলত মেনেজ ভিডিঅ'ত যোৱাৰ পিছত আপোনাৰ আপলোড ভিডিঅ' এটা সাপোজ আপলোড ভিডিঅ' এটা মই এইটো ভিডিঅ' ধৰিলোঁ এইটো ভিডিঅ'টো মই আপলোড কৰি দিলোঁ নেক্সটত ক্লিক কৰি আপলোড কৰিলোঁ আপলোডত যোৱাৰ পিছত এনেকৈ আহিব আপোনাৰ এইটো টাইটেল ভিডিঅ'টো কি টাইটেল দিব কি ভিডিঅ' আপুনি আপলোড কৰিছে এইটো টাইটেল দিব আনলিষ্টেড এতিয়া পাব্লিক কৰি দিলোঁ পাব্লিক কৰাৰ পিছত আপোনাৰ এইবিলাক কৰিব নালাগে বাৰু এতিয়া চাওক এইটো আপলোড মাৰি দিলোঁ এইটো চাওক আপলোডিং হৈ আছে এতিয়া চাওক আপলোড হৈ গ'ল ৰেডি টু ৱাটচ দিছ ভিডিঅ' ইজ ৰেডি টু ৱাটচ এইটো ৰেডি হৈ গ'ল আপোনাৰ ভিডিঅ'টো চাবৰ কাৰণে চ' এতিয়া ইয়াতে আপুনি এইটো ভিডিঅ'টো যে আপলোড কৰিছে যদি কিবা কাৰণে ভুলত বেলেগ ভিডিঅ' আপলোড কৰিছে এই 3 ডটছত ক্লিক কৰিলে আপুনি ভিডিঅ'টো ডিলিট কৰিব পাৰে বেক গ'লোঁ বেক যোৱাৰ পিছত এতিয়া চাওক এইটো যে হোমত এইটো জাষ্ট ট্ৰাই ইয়াতে চাওক ভিডিঅ'ছ আপুনি যিটো ভিডিঅ' আপলোড কৰিছে ইয়াত আহিব প্লেলিষ্ট আপুনি কাৰোবাৰ ভিডিঅ' চাইছে প্লেলিষ্ট যদি বনাইছে ইয়াতে শ্ব' কৰিব যিহেতু এই প্লেলিষ্টটো ডিজেবল কৰি দিছোঁ তাৰ কাৰণে শ্ব' কৰা নাই এইটো চেনেল এবাউট আপুনি এইটো চাওক দিছ চেনেল ইজ এইটো আপুনি ডেছক্ৰিপশ্যন কি লিখিছে এইটো আহিছে কেতিয়া জইন কৰিছে কেতিয়া একাউণ্টটো খুলিছে এইটো দেখুৱাই দিছে চ' এইটো গমেই পালে ভিডিঅ' কেনেকৈ আপলোড কৰে আৰু এইটো ভিডিঅ'ত আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত চেনেলটোত থাম্বনেইল কেনেকৈ লগায় আৰু থাম্বনেইল লগাব হ'লে মোবাইল নাম্বাৰ ভেৰিফিকেশ্যন কৰিব লাগে সেইটো কেনেকৈ কৰে আৰু নেক্সট কাষ্টমাইজেশ্যন ইউটিউব চেনেলত বহুত অপশ্যন আছে সেই প্ৰত্যেক অপশ্যনবোৰৰ বিষয়ে মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক শিকাম চ' ফ্ৰেণ্ডছ আজি ইমানেই যদি ভিডিঅ'টো আপোনালোকৰ অলপ হ'লেও উপকাৰ হৈছে অলপ যদি লাভৱান হৈছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' নেক্সট ভিডিঅ'ত আকৌ লগ পাম জয় আই